ছোৱালীজনীয়ে লিখি থৈ যোৱা চিঠিখনৰ পৰা এইটো স্পষ্ট ৰূপত ওলাই পৰিছে যে ছোৱালীজনীয়ে নিজেই তাৰ লগত বিয়া হৈ যাম বুলি ঘৰৰ পৰা ওলাই গৈছে। তাই এনেকুৱা এটা কিবা কৰিব বুলি মোক একোৱে কোৱা নাছিল, কিন্তু কিন্তু কি তাই অলপ দিনৰ আগত ল'ৰা এটাৰ লগত ফোনত চিনাকি হৈছিল আৰু সেই বিষয়ে তাই মোৰ আগত কৈছিলো। মই আপোনাক আগতেই কৈছো যে মৌচুমীৰ লগত মোৰ তেনেকুৱা একো সম্পৰ্ক নাছিল। তুমি মিছা কথা কৈছা, তোমাৰ মৌচুমীৰ লগত ভাল সম্বন্ধ। আমি মৌচুমী আৰু তোমাৰ ফোনৰ কললিষ্ট চেক কৰিছিলো। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 5:30 মিনিটত।